হোজাই লংগাল এক বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা, পুৱতি নিশাৰে ঘটনা। জুইত জাহ গল 20খনৰ অধিক ব্যৱসায়িক প্ৰতিষ্ঠান। লংগাৰ ৰেলৱে ষ্টেচনৰ সন্মুখত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। একে শাৰীতে থকা গেলামাল দোকানৰ পৰা ধৰি ষ্টেচনাৰী, হোটেলসহ 20ৰো অধিক দোকান সম্পূৰ্ণৰূপে ভস্মিত হয়। বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হয় 4খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী। প্ৰায় দুঘণ্টাৰ পিছতহে জুই নিৰ্বাপন কৰা হয়। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ ক্ষয় ক্ষতি হয়। বিধ্বংসী অগ্নিকাণ্ড ঘটনা, 20খনৰ অধিক ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে ভস্মীভূত হয়। হোজাইৰ লংগাত পুৱতি নিশা সংঘটিত হৈছে এই বিধ্বংসী অগ্নিকাণ্ড। 20খনৰ অধিক ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত হৈছে। লগতে লংগা ৰেলৱে ষ্টেচনৰ সন্মুখত সংঘটিত হোৱা এই ভয়ংকৰ অগ্নিকাণ্ড পৰৱৰ্তী সময়ছোৱাত 4খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী আহিহে নুমুৱাবলৈ সক্ষম হয়। গেলামাল দোকানৰ পৰা ধৰি ষ্টেচনাৰী, হোটেল 20ৰো অধিক দোকান সম্পূৰ্ণৰূপে জুইত জাহ যায়। বহু পলমকৈ ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হোৱাৰ অভিযোগ আনিছে স্থানীয় ৰাইজে। প্ৰায় দুঘণ্টাৰ পিছতহে জুই নিৰ্বাপন কৰা হয়। আপোনাৰ কিয় দোকান থা? জোতা দোকান। কেছে কেছে আগুন লগা? আগুন লগা হয় কোই হোটেল হৈ ইধৰ ইধৰ লগা হয়। क्या सिलेंडर से गया? सिलेंडर से गया ना क्या से गया हमको तो पता ही नहीं। सिलेंडर से गया होगा। कितना? करीब 4:30 बजे का बात है। फायर विकेट आया है? फायर विकेट आया है, बाद में आया। कहाँ कहाँ से आया? श्रीलंका से ही आया है। कितना दुकान है इधर में? इधर में करीब 10-12 दुकान जला है। तो लोगों ने लाइट चाइट लोए आई लो, हमें आई थी जुई लगी पूरा काजिया ना जुई पूरा जुई जुई लिया লগে আমি লোকেশ্যনত ফোন কৰিছোঁ মানুহজনক যে কিহৰ পৰা লাগিছে বুলি ক'লে। কিহৰ পৰা মানে কি এতিয়া এতিয়ালৈকে সেইটো হ'ব নোৱাৰোঁ, মানে মানুহ উলিওৱা নাই, মানুহ পোৱা নাই। কিমানখনমান দোকান লাগিছে? 20খনমান দোকান গ'লোঁ। 20খন? 20খন ফায়াৰ ব্ৰিগেড গৈছোঁ। ফায়াৰ ব্ৰিগেড 3টা আহিছে, এবাৰ আহে পানী চাইছে, আকৌ আহে নেক্সট বাৰ পানী আহে আহি আছে।